নিথর সময়ে আবেগক জোকায়, আদর মরমে হৃদয়ক কন্দুয়ায়। নিথর সময়ে আবেগক জোকায়, আদর মরমে হৃদয়ক কন্দুয়ায়। কলিজার টুকুরা ভাঙি যায়, গোপনে গোপনে রই যায়। কলিজার টুকুরা ভাঙি বই যায় স্বাভিমান, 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 বুকুয়ে বুকুয়ে বই যায় স্বাভিমান। এনেকৈ যাবলৈ মোৰ অকণো মন নাই। আপুনি নিজেতো এবাৰ খবৰ ল'বলৈ নগলেই মোকো এনেকৈ লৈ আহিলে। আপুনি কিয় এবাৰো নগলে কওকচোন? মই আপোনাক কিবা এটা সুধি আছো। বল, কিবা এটা খাই ল'বি। মোৰ মন নাই। তই কাইলৈৰ পৰা একোটা ভালদৰে খোৱা নাই। কৈছো নহয় মই নাখাওঁ বুলি। ক'লেই নহ'ব নহয়, নহ'লে দুৰ্বল হৈ যাবি। চাওক আহ। ক'ত আছো মই? অনি, মই কি হৈছে তোৰ অনি? হা, মই আপোনাক চিনি পোৱা নাই। দাদা, তই কিয় এনেকুৱাখন কৰিছ? কোন দাদা? কি কৈ আছে আপোনালোকে এইবোৰ? কি মা, নাকান্দিবচোন, মোৰ বেয়া লাগে। নাকান্দি কি কৰিম কোৱা, মোৰ ল'ৰাই আজি মোকেই চিনি পোৱা নাই। আমাৰ লগত সদায় কিয় এনেকুৱা হয় বাৰু? ডাক্তৰে কি কৈছে শুনিছে নহয়? তেওঁৰ সুস্থ হোৱাৰ সম্ভাৱনা নথকা নহয়। আমি আশা হেৰুৱালে নহ'ব মা। বিশ্বাস আছে মোৰ, অনিৰুদ্ধৰ স্মৃতিশক্তি ঘূৰি আহিব, সকলো আগৰ দৰে হৈ যাব। মা, দাদা, কোন আছিল মানুহজন? কোন মানুহ? এইমাত্ৰ হ'ব দে। মই ইয়াৰ পৰা ওলাইছো, যি কৰিব লাগে আজি কৰিব।
মানুহজন বাৰু কোন আছিল? দাদাই যদি চিনিয়ে নাপায় সি সোমাল কেনেকে? আৰু মানুহজনে মোক দেখি আঁতৰি গ'ল কিয়? তই যিমানবোৰ কৰিছ সেইবোৰ সকলোৱে নোৱাৰে। তোৰ লগত ইমানবোৰ হোৱাৰ পিছতো তই কিন্তু এতিয়াও অনিৰুদ্ধৰ লগতে আছ। সঁচাই আৰাধ্যা, তোমাৰ বাবে আমি সকলোৱে গৌৰৱবোধ কৰোঁ। বিয়াৰ আগতে দেউতাই শিকাইছিল তোৰ শাহুৱেৰজনীক নিজৰ মা বুলি ভাবিবি, আৰু মায়ে শিকাইছিল বিয়াৰ পিছত গিৰিয়েৰে তোৰ জীৱন, তোৰ সকলো। কথাবোৰ বেছি বিশ্লেষণ নকৰি কেৱল পালন কৰি গৈছিলোঁ, সেয়াই মোৰ আদৰ্শ। অনিৰুদ্ধ সলনি হ'ল, কিন্তু মই মোৰ আদৰ্শ কেনেকৈ সলনি কৰোঁ? অনিৰুদ্ধই মোৰ হৃদয় ভাঙিছে সঁচা, কিন্তু এই ভঙা হৃদয়খনতো অনিৰুদ্ধই আছে। অনিৰুদ্ধই কষ্ট পালে ময়ো কষ্ট পাওঁ। সি দুখ পালে ময়ো দুখ পাওঁ। মই বাৰু কেনেকুৱা আছিলো? তই বহুত ভাল ল'ৰা, বহুত মৰমীয়াল তই। মোৰ প্ৰতি তোৰ বহুত শ্ৰদ্ধা আৰু মৰম আছে। আৰাধ্যাই ফোন কৰিছিল নে নাই কৰা? মই ফোন কৰিছিলো, ৰিচিভ কৰা নাই। কিবা ব্যস্ত হৈ আছে চাগৈ। ডক্টৰে কৈছে আপুনি হেনো মোৰ মা। আপুনি চাগে মোক বহুত মৰম কৰিছিল ন? মই বাৰু কেনেকুৱা আছিলো? তই বহুত ভাল ল'ৰা, বহুত মৰমীয়াল তই। মোৰ প্ৰতি তোৰ বহুত শ্ৰদ্ধা আৰু মৰম আছে। আৰু ৰিমলি যে, ৰিমলি
তাই তোর ভন্টি। দুই কুকুর মেকুরীর দরে কাজিয়া কই থাকিলেও দুয়োরে মাজত বহুত মরম আছে। আর আর এইখন পৃথিবীত যদি তই আটাইতকৈ বেছি কারোবাক ভাল পাও, সেয়া হল আরাধ্যা। তোর পত্নী আরাধ্যায় তোক বহুত ভাল পায়, তহত দুই দুয়ের লগত বহুত সুখী। রিমলি, আজি প্রিয়া অহা নাই নেকি? নাই অহা, কালি মই তাক বেয়াকে কইছিল, সেকারণে সাগে অহা নাই। ভালেই হয়েছে, কি যে নির্লজ্জ ছোৱালী এজনী। আপুনি সাগে প্রিয়ার কথাটো গম পাইছেই? সাগরে কইছে। আসলতে মই এতিয়ালৈকে কথাটো মা আৰু বৌক কোৱাই নাই। ভালেই কৰিছা, এইখিনি সময় সিহঁতক আৰু এটা টেনশ্যন দিবও নালাগে। কালি প্রিয়াই মোক দম দি থৈ গৈছে, যদি মাৰ তাইৰ প্ৰতি ব্যৱহাৰ সলনি নহয় তাই হেনো প্ৰেগনেন্সিৰ কথাটো কৈ দিব। প্রিয়াক ৰখাব লাগিব। কেনেকৈ? উপায় এটা ভাবিব লাগিব। যেনেকৈ নহওক এইকেইটা দিন অন্তত তাইৰ মুখখন বন্ধ কৰি ৰাখিবই লাগিব। চালক, আরাধ্যায় ফোন করেছিল নে? নাই করা। মই ফোন করেছিল, রিসিভ করা নাই, কিবা ব্যস্ত হয়ে আছে সাগৈ। কালি রাতি শান্তনি ফোন করেছিল, আরাধ্যায় আজি লৈ আহিব বুলি কৈছে। তোমাক এটা কথা কোৱাই হোৱা নাই নহয়। কি? অনিরুদ্ধৰ মেমৰি লছ হৈছে, সি হেনো কাকোৱে চিনি নোপোৱা হৈছে। কি? কাকোৱে চিনি নোপোৱা হৈছে? তাৰ মানে অনিরুদ্ধই প্ৰিয়াকো পাহৰি পেলাইছে? মোৰ এনেকুৱা হোৱা বাবে তুমি বহুত কষ্ট পাইছা ন আরাধ্যা? দুঃখ নকৰিবা, মই সোনকালে সুস্থ হম। তো কি হল, কিয় মন মারি আছা? কিন্তু কিমান দিন মা, কিমান দিন তুমি মিছা মাতিবা? যিমান দিনলৈ পাৰো। আরাধ্যা, আহা আহা, ইয়াতে বহা, ইয়াতে বহা, বহা। তোমালোকে কথা পাতাচোন, মই বাহিৰৰ পৰা আহোঁ। মোৰ এনেকুৱা হোৱা বাবে তুমি বহুত কষ্ট পাইছা ন আরাধ্যা? দুঃখ নকৰিবা, মই সোনকালে সুস্থ হম। তো কি হল, কিয় মন মাৰি আছা? চাওঁ, মোৰ ফালে চোৱাচোন এবাৰ। আরাধ্যা, প্লিজ প্লিজ হাঁহি দিয়া এবাৰ, প্লিজ। রিমলি, কি হল মা? এতিয়াও সকলোবোৰ আগৰ দৰে হৈ যোৱাৰ সম্ভাৱনা আছে রিমলি। তুমি কি কথা কৈ আছা মা, মই একো বুজি পোৱা নাই। মই অনিরুদ্ধ আৰু আরাধ্যাৰ সম্পৰ্কৰ কথা কৈছোঁ,
সিহঁতৰ সম্পৰ্ক ধ্বংস হোৱাৰ মূল কাৰণ আছিল প্ৰিয়া। যদি আমি সেই কাৰণটোকে নাইকিয়া কৰি দিওঁ, মানে চা অনিৰুদ্ধৰ পুৰণি কথা একোৱেই মনত নাই। যদি আমি তাক প্ৰিয়াৰ কথাবোৰ জানিবই নিদিওঁ, তেতিয়া যদি অনিৰুদ্ধই গমেই নাপায় যে তাৰ জীৱনত আৰাধ্যাৰ বাহিৰে প্ৰিয়াও আছিল। কি কথা কৈছা মা, এয়া কেনেকে সম্ভৱ? সম্ভৱ কৰিব লাগিব ৰিমলি। আৰাধ্যা আৰু অনিৰুদ্ধৰ সংসাৰখন ধৰি ৰখাৰ বাবে এয়াই একমাত্ৰ সুযোগ বিচাৰি পাইছো। মা, এনেকুৱা হলেতো ভালেই হ'ব, কিন্তু প্ৰিয়া তাইক কেনেকৈ ৰখাবা? তাই যেনেকে হলেও দাদাৰ ওচৰ চাপিবলৈ চেষ্টা কৰিবই, আৰু মানুহবোৰক মানুহবোৰে জানো নক'ব দাদাক সঁচা কথাবোৰ। মানুহবোৰক মই বুজাম, যিমান দূৰ পাৰোঁ অনিৰুদ্ধক মানুহবোৰৰ পৰা দূৰৈত ৰাখিম, প্ৰিয়াৰ পৰাও আঁতৰত ৰাখিম। কিন্তু কিমান দিন মা, কিমান দিন তুমি মিছা মাতিবা? যিমান দিনলৈ পাৰোঁ। মই আশা হেৰুৱাব নোখোজোঁ ৰিমলি। মা, আছো ফুলৰ দাপোন কেঁচা জুন্দেলি তৰাকে